নামাজ। ইসলাম ধর্মৰ প্ৰধান উপাসনা কৰ্ম নামাজ। প্ৰতিদিনে পাঁচবাৰ নামাজ আদায় কৰাটো প্ৰতিগৰাকী ইসলামৰ বাবে আৱশ্যক। নামাজ হৈছে ইসলামৰ পঞ্চস্তম্ভৰ এটা গুৰুত্বপূৰ্ণ স্তম্ভ। আজিৰ এই প্ৰতিবিম্বত নামাজ বা ইসলামৰ তত্ত্বৰ বিষয় নহয়, আমি জনাম নামাজে শৰীৰত সাধন কৰা কেইবাটাও লাভালাভ। বিশ্বৰ কোটি কোটি মুছলমানৰ বাবে নামাজ হৈছে প্ৰধান উপাসনা। দিনে পাঁচবাৰকৈ নামাজ আদায় কৰি আল্লাহ কৰা হয় উপাসনা। নামাজে শৰীৰত কেইবাটাও উপকাৰিতা সাধন কৰে, যি উপকাৰিতা স্বীকাৰ কৰিছে বৈজ্ঞানিক মহলে। নামাজে শৰীৰত সাধন কৰা উপকাৰিতাসমূহ হৈছে হজম শক্তি বৃদ্ধি কৰা, ভাৰসাম্য, গাঁঠিৰ নমনীয়তা বৃদ্ধি, উচ্চ ৰক্তচাপ হ্ৰাস কৰা, বৃক্ক আৰু মূত্ৰনলীত ইতিবাচক প্ৰভাৱ, চকু শিথিল কৰা, মস্তিষ্ক, হৃদযন্ত্ৰ আৰু পাকস্থলীকে ধৰি কেইবাটাও অংগত ইতিবাচক প্ৰভাৱ বিস্তাৰ কৰে নামাজে। যাৰ বাবেই নামাজক কেৱল উপাসনা বুলিয়েই নহয়, নামাজক এক প্ৰকাৰৰ শাৰীৰিক ব্যায়াম হিচাপেও গণ্য কৰে বহু মুছলমান লোকে। নিউজ ডেস্ক, টাইমিং।